পুনৰ স্বাগতম জনাইছো। ছত্তীশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান, তেলেংগানাৰ নিৰ্বাচনৰ প্ৰতিটো আপডেট ইতিমধ্যে আপোনালোকে পালে। মধ্যপ্ৰদেশৰ 230খন আসনৰ বাবে নিৰ্বাচন হৈছিল। বিজেপিয়ে 167খন আসন দখল কৰিবলৈ সক্ষম হৈছে, কংগ্ৰেছে 62খন আৰু অন্যান্য এখন। ইয়া কংগ্ৰেছৰ শোচনীয় পৰাজয় মধ্যপ্ৰদেশত, আৰু শিৱৰাজ সিং চৌহানৰ নেতৃত্বত পুনৰবাৰ মধ্যপ্ৰদেশত হাঁহি মাৰিবলৈ সক্ষম হৈছে ভাৰতীয় জনতা পাৰ্টীয়ে। ভাৰতীয় জনতা পাৰ্টীৰ শিবিৰত ব্যাপক আনন্দ, কেৱল মধ্যপ্ৰদেশতে নহয়, ছত্তীশগড়, ৰাজস্থানতো, লগতে দেশৰ আন আন প্ৰান্ততো। লগতে আমি আন ৰাজ্যকেইখনৰ যদি খবৰ দিওঁ, তেনেহ'লে ৰাজস্থানতো দেখিবলৈ পোৱা গ'ল 99খন আসনৰ বাবে নিৰ্বাচন হৈছিল। বিজেপিয়ে 114খন পালে, কংগ্ৰেছে 71খন আৰু অন্যান্য 14খন। ইতিমধ্যেই কংগ্ৰেছে বিশেষকৈ তেওঁলোকৰ নেতা অশোক গেহলটে কৈছে যে আমি পৰাজয় স্বীকাৰ কৰি লৈছোঁ, আমাৰ ক'ৰবাত ভুল থাকি গ'ল। যদিও নিৰ্বাচনৰ আগে আগে তেওঁ দাবী কৰিছিল যে এইবাৰ পৰম্পৰা ভংগ হ'ব, 5 বছৰ মূৰে মূৰে চৰকাৰ সলনি প্ৰক্ৰিয়া বা তাত নচলিব, কংগ্ৰেছে চৰকাৰ গঠন কৰিব, কিন্তু সেইটো নহ'লগৈ। বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িছে, তেওঁলোক সক্ষম হ'ল। ছত্তীশগড়ত 90খন আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছিল। বিজেপিয়ে 55খন আসনত জয়লাভ কৰিছে, কংগ্ৰেছে 37খনত, অন্যান্য এখনত। আৰু ইয়াতো কংগ্ৰেছৰ শোচনীয় পৰাজয়, ভূপেশ বাঘেল চৰকাৰৰ পতন হৈছে আৰু স্বাভাৱিকতে তেওঁলোক ব্যৰ্থ হ'ল জনসাধাৰণৰ অন্তৰ জয় কৰাৰ ক্ষেত্ৰত। আৰু ছত্তীশগড়ৰ জনতা জনাৰ্দনে এইবাৰ অন্তিমটো ৰায় বিজেপিৰ পক্ষতে দিলে, ভোটদান বিজেপিৰ পক্ষতে দিলে, আৰু যাৰ বাবেই ছত্তীশগড়তো বিজেপিয়ে সেই হাঁহি মাৰিছে। সমান্তৰালভাৱে তেলেংগানাৰ কথা যদি আমি কওঁ, 119খন আসনৰ বাবে হৈছিল, য'ত কংগ্ৰেছে 66খন আসন, BRSয়ে 37খন, বিজেপিয়ে অভূতপূৰ্ব 9খন আসন, AIMIMয়ে 7খন আসন। দিল্লীত কেনে পৰিৱেশ বিজেপি কৰ্মকৰ্তাসকলৰ মাজত, সেয়া দেখুৱাব আমাৰ নেটৱৰ্ক 18ৰ সাংবাদিক পৱন গাৰে। পৱন, দিল্লী মে ফিলহাল ভাজপা শিবিৰ মে কেচা এক মাহল হে? देखिए, आपको दिल्ली का अगर माहौल दिखाऊं तो पार्टी ऑफिस के बाहर का नजारा आप देख सकते हैं। लगातार यहां बीजेपी के तमाम कार्यकर्ता यहां इकट्ठा हुए हैं और यहां ढोल नगाड़े जश्न की तारीख है। बीजेपी अध्यक्ष जेपी नड्डा यहां बीजेपी मुख्यालय विस्तार पहुंच रहे हैं। आप तस्वीरों में देख सकते हैं कि उनकी गाड़ी यहां पहुंची है और अब से थोड़ी देर के बाद में प्रधानमंत्री नरेंद्र मोदी यहां पहुंचेंगे और देश भर के तमाम कार्यकर्ताओं को यहां से संबोधित करेंगे। तीन राज्यों में, चार में से तीन राज्यों में बीजेपी पूर्ण सरकार बना रही है, बहुत बड़े जनमत के साथ फिर से सत्ता में मध्य प्रदेश में वापसी कर रही है। तो आप देख सकते हैं कि बीजेपी मुख्यालय के बाहर हजारों की संख्या में बीजेपी कार्यकर्ता यहां इकट्ठा हुए हैं, जश्न मनाया जा रहा है और तमाम बीजेपी चाहे नेता हो, कार्यकर्ता हो, तमाम लोग यहां पहुंचना शुरू हो गया है। नरेंद्र मोदी कितने बजे संबोधन करेंगे अपने सदस्य को, बीजेपी के सदस्य को? देखिए, तकरीबन 7 बजे के आसपास प्रधानमंत्री नरेंद्र मोदी का संबोधन होगा। प्रधानमंत्री तमाम देश भर के कार्यकर्ताओं को संबोधित करेंगे। जिस तरह से मध्य प्रदेश, छत्तीसगढ़ और राजस्थान में बीजेपी को बहुत बड़ा बहुमत मिला है, तीन राज्यों में बीजेपी की सरकार आ रही है, तो ऐसे में बहुत उत्साहित है बीजेपी कार्यकर्ता और नेता। तो प्रधानमंत्री नरेंद्र मोदी यहां से 2024 का जो लोकसभा चुनाव है उसको लेकर एक बहुत बड़ा संदेश आज की जीत के माध्यम से, आज के मंच के माध्यम से देने वाले हैं। भाजपा के बहुत सारे लोग वहां पर मौजूद है, क्या कुछ कहना चाहेंगे वो लोग? देखिए, कुछ लोग यहां मौजूद हैं, मैं आपको दिखाना चाहता हूं कि एक बुजुर्ग दंपति यहां मौजूद है, प्रधानमंत्री नरेंद्र मोदी की तस्वीर के साथ यहां पहुंचे हैं। कहां से आए हैं आप, क्या कहना चाहते हैं आज की जीत पर? खुशी है सबको। जी हाँ, सबको खुशी है। और फिलहाल जेपी नड्डा का जो वाहन है वो बीजेपी मुख्यालय में पहुंच चुका है। पवन, जेपी नड्डा बीजेपी के राष्ट्रीय अध्यक्ष, उनका वाहन फिलहाल बीजेपी मुख्यालय में पहुंच चुका है। पवन जी, जी बिल्कुल, बीजेपी अध्यक्ष जेपी नड्डा का अभी हमने गाड़ी हमने दिखाई कि हमारे पीछे से उनका जो वाहन है वो बीजेपी मुख्यालय विस्तार में अंदर दाखिल हुआ और बस अब धीरे धीरे तमाम जो बड़े नेता हैं उनका यहां पहुंचना शुरू हो गया है। तो तमाम, चाहे केंद्रीय मंत्री हो, बीजेपी अध्यक्ष जेपी नड्डा हो, तमाम प्रवक्ता हो, जो तमाम नेता और कार्यकर्ता हैं उनका बीजेपी मुख्यालय में पहुंचना शुरू हो गया है और तकरीबन 7 बजे के आसपास प्रधानमंत्री नरेंद्र मोदी आएंगे और यहां से तमाम देश भर के कार्यकर्ताओं को संबोधित करेंगे। जी जी, आप रहिए हमारे साथ, जुटे रहिए। और वर्तमान अभी दृश्य देखो, जेपी नड्डा और इतिमध्ये
দিল্লী স্থিত তেওঁলোকৰ মুখ্য কার্যালয়ত গৈ উপস্থিত হৈছে আৰু সকলোৰে সৈতে করমর্দন কৰি তেওঁ আগবাঢ়িছে। কিছু সময়ৰ পিছতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীও আহি উপস্থিত হ'ব। বিজেপিৰ বাবে এয়া হৈছে আনন্দৰ ক্ষণ। বিজেপিৰ তিনিখন ৰাজ্য ক্লিন সুইপ আৰু এই বিজেপিৰ জয়ে স্বাভাৱিকতেই আনন্দৰ বন্যা বোৱাই আনিছে, আনন্দৰ এক পৰিৱেশৰ সৃষ্টি কৰিছে আৰু তেওঁলোকৰ কৰ্মকৰ্তাসকলৰ সৈতে এয়া করমর্দন। বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাৰ বিজেপিৰ মুখ্যালয়ত বিজেপিৰ মুখ্য কাৰ্যালয়ত উপস্থিত হোৱাৰ সময়ত তেওঁক আদৰণি জনোৱা হৈছে। জে পি নাড্ডাৰ সৈতে এয়া দলীয় একাংশ কৰ্মীসকলে চেলফি উঠিছে জে পি নাড্ডাৰ সৈতে, ফুলৰ তোৰা আগবঢ়াইছে তেওঁলৈ, ফুলৰ তোৰা আগবঢ়াই তেওঁৰ সৈতে চেলফি উঠাৰ দৃশ্য। বিজেপিৰ মুখ্য কাৰ্যালয়ত এতিয়া হাজাৰ হাজাৰ লোকৰ সমাগম ঘটিছে আৰু তেওঁলোকে জে পি নাড্ডাৰ লগতে দেশৰ প্ৰধানমন্ত্ৰীৰ ভাষণ শুনিবলৈ অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে। 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে আজি তাৰ পৰাই ৰণসিংহা বজাব জে পি নাড্ডা, বিজেপিৰ আন আন নেতাসকল, লগতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এয়া জে পি নাড্ডা দিল্লীস্থিত বিজেপিৰ মুখ্য কাৰ্যালয়, কেন্দ্ৰীয় মুখ্য কাৰ্যালয়ত বৰ্তমান উপস্থিত হৈছে আৰু অতি সুন্দৰ এক পৰিৱেশ বিজেপিৰ কৰ্মকৰ্তাসকলৰ বাবে, আনন্দৰ এক পৰিৱেশ, লগতে আত্মবিশ্বাসৰ এক পৰিৱেশ তেওঁলোকৰ বাবে। তেওঁলোকে ইতিমধ্যে কৈছে, আমি যি কৰ্ম কৰোঁ তাৰে ফল আমি পাওঁ আৰু সেইমতে আমি কৰ্ম কৰিছোঁ, মাইক্ৰ' লেভেলত আমি কৰ্ম কৰিছোঁ, তাৰ ফল আমি পাইছোঁ, জনতা জনাৰ্দনৰ হৃদয় আমি জয় কৰিবলৈ সক্ষম হৈছোঁ, তাৰ আমি ফল পাইছোঁ। তাতকৈ আৰু সুখৰ কথা কি হ'ব পাৰে? বিজেপিৰ মন্তব্য, নেতাসকলৰ মন্তব্য এয়া। সমগ্ৰ দেশৰ বিজেপি নেতাসকলে এনেধৰণৰ বক্তব্য আগবঢ়াই আছে। আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ বৰ্তমান দিল্লীৰ পৰা আপোনালোকে দেখি আছে আৰু তাত কেনেধৰণৰ এক ভিৰ আমি সেই ভিৰ দেখিবলৈ পাইছোঁ, যি উৎসাহ সেই উৎসাহ দেখিবলৈ পাইছোঁ। ইতিমধ্যে আমাৰ সাংবাদিক পাবনে বৃদ্ধ দম্পতীৰ সৈতে কথা পাতিছে, সেই বৃদ্ধ দম্পতীয়ে নিজৰ লগত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এখন ফটো লৈ আহিছে আৰু তেওঁলোকে কৈছে যে আমি নৰেন্দ্ৰ মোদীক চাবৰ বাবে আহিছোঁ, নৰেন্দ্ৰ মোদীৰ উৎসাহ ভৰা ভাষণ শুনিবলৈ বাবে আহিছোঁ, এই জয়ৰ পাছত নৰেন্দ্ৰ মোদীৰ বক্তব্য শুনিবলৈ আহিছোঁ আমি। সেই বৃদ্ধ দম্পতীয়ে সেইখিনি কথা উল্লেখ কৰিছে। বিজেপিৰ এজনৰ পাছত আন এজন নেতাৰ বৰ্তমান আগমন ঘটিছে এয়া দিল্লীৰ মুখ্য কাৰ্যালয়ত। পৱন, জে পি নাড্ডা আবি অন্দৰ হে বিজেপি কাৰ্যালয় কে অৰ কন কন আবি ওহাঁ পৰ মৌজুদ হে বিজেপি কে? देखिए बीजेपी अध्यक्ष जेपी नड्डा पहुंच चुके हैं, उसके अलावा राज्यसभा सांसद अनिल बलूनी हैं, यहां केंद्रीय मंत्रियों का पहुंचने का सिलसिला जारी हो चुका है। हमारे साथ में बीजेपी के नेता हैं कपिल मिश्रा जी। कपिल जी, जिस तरह से तीन राज्यों में एक बड़ी जीत बीजेपी को मिली है, क्या कहना चाहेंगे संदेश? ये 2024 का ट्रेलर है, ये केवल आहट है। अभी जो मोदी जी का तूफान है पूरे देश में वो आने वाला है। जनता मोदी जी के साथ है, बहने बेटियां माताएं मोदी जी के साथ है और सनातन को गाली देने वालों का विनाश इस देश की जनता करके दिखाएगी। मोदी आपने देखा कि सनातन धर्म को लेकर लगातार जो विपक्ष के नेताओं ने जो नारेबाजी की, जो भाषणबाजी की, कहीं ना कहीं उसको भी बीजेपी एक बहुत बड़ा कारण मानती है कांग्रेस की हार में। जी পৱন, আপ জুড়ে ৰহিয়ে আমাৰ সাথ আৰু এনেধৰণে দৃশ্যবোৰ আহি আছে আৰু বিজেপি নেতাসকলে স্বাভাৱিকতেই নিজৰ মনৰ কথা ব্যক্ত কৰিবই আৰু এয়া হৈছে তেওঁলোকৰ সময়। তেওঁলোকৰ সময়ৰ তেওঁলোকে সৎ উপয়োগ কৰিবই, বিৰোধী শিবিৰক তেওঁলোকে তুচ্ছতাচিহ্ন কৰিবই বা সমালোচনা কৰিবই। যি বিৰোধী শিবিৰে বিজেপিক লৈ বহুখিনি মন্তব্য আগবঢ়াই আছিল, যি বিৰোধী শিবিৰে আগতীয়াকৈ কিছু আনন্দ প্ৰকাশ কৰিছিল যে এই চাৰি ৰাজ্যৰ নিৰ্বাচনী ফলাফল কংগ্ৰেছৰ দিশে গতি কৰিব, কিন্তু সেয়া বাস্তৱত নহ'ল। এখন ৰাজ্যৰ বাহিৰে বাকী তিনিখন ৰাজ্যত তেওঁলোকৰ এয়া শোচনীয় পৰাজয় কংগ্ৰেছ শিবিৰৰ। তাৰ বিপৰীতে মিজোৰামৰ নিৰ্বাচনৰ ফলাফল কাইলৈ আমি পাম, কাইলৈ পুৱা ভোটগণনা আছে। কিন্তু এই তিনিখন ৰাজ্য, ছত্তীশগড়, মধ্যপ্ৰদেশ আৰু ৰাজস্থানৰ নিৰ্বাচনী ফলাফলে বিজেপিৰ শিবিৰত আনন্দৰ লহৰ আনিছে, বিজেপিৰ শিবিৰত উৎসাহ দুগুণ বৃদ্ধি কৰিছে। এয়া ফটকা আতচবাজী ফুটোৱাৰ দৃশ্য আমি দেখুৱাই আছোঁ আৰু বিভিন্ন প্ৰান্তত এই ফটকা আতচবাজী বিজেপি শিবিৰে ফুটাই আছে। কেৱল দেশৰ এই তিনিখন ৰাজ্যই নহয়, আন আন ৰাজ্যতো বিজেপি শিবিৰৰ মাজত এই আনন্দ। তিনিচুকীয়াৰ পৰিৱেশ দেখুৱাইছিলোঁ, মঙলদৈৰ দৃশ্য দেখুৱাইছিলোঁ, গুৱাহাটীৰ দৃশ্য দেখুৱাইছিলোঁ, এই মুহূৰ্তত আমি এনেধৰণে দৃশ্যবোৰ দেখুৱাই আছোঁ। আমাৰ সাংবাদিকে দৃশ্যবোৰ সংগ্ৰহ কৰিছে, এইসকল বিজেপিৰ কৰ্মকৰ্তা। জিন্দাবাদ ধ্বনি, এয়া জিন্দাবাদ ধ্বনি বিজেপি কৰ্মকৰ্তাসকলৰ মাজত, ভাৰত মাতা কি জয় ধ্বনি। আৰু নিৰ্বাচনী গোটেই সামগ্ৰিক তালিকাখন যদি আমি দিওঁ, ৰাজস্থান, মধ্যপ্ৰদেশ, ছত্তীশগড়, তেলেংগানাৰ, ৰাজস্থানত যদিও 200খন আসন কিন্তু 199খন আসনতহে নিৰ্বাচন হৈছিল এজন প্ৰাৰ্থীৰ মৃত্যুৰ পাছত, আৰু সেই 199খন আসনৰ ভিতৰত
বিজেপিয়ে 114খন আসন পালে, কংগ্ৰেছে 71খন, অন্যান্য 14খন। মধ্যপ্ৰদেশৰ ক্ষেত্ৰত বিজেপিয়ে 230খন আসনৰ ভিতৰত 167খন আসন দখল কৰিলে, যিটো চমকপ্ৰদ বুলি কোৱা হৈছে মধ্যপ্ৰদেশৰ ক্ষেত্ৰত বিশেষকৈ। আৰু শিৱৰাজ সিং চৌহানৰ নেতৃত্বত যি বিজেপিয়ে নিৰ্বাচনী ৰণত নামিছিল, সেয়া 100% তেওঁলোক সফল হ'ল। আৰু বাস্তৱত তেওঁলোকে তুলি ধৰিলে যে মানুহৰ অন্তৰ জয় কৰিবলৈ তেওঁলোক কিমান সক্ষম হৈছে, আৰু সেই অন্তৰ জয় কৰাৰ প্ৰক্ৰিয়াৰ বাবেই তেওঁলোকে এই নিৰ্বাচনত জয়লাভ কৰিছে। ৰাজস্থানৰ কথা আমি ক'লোৱেই, লগতে মধ্যপ্ৰদেশ ছত্তীশগড়ৰ কথা ক'লোঁ। ছত্তীশগড়ত ভবা হৈছিল যে এক অন্য ছবি দেখা পোৱা যাব, কংগ্ৰেছৰ পুনৰ জয় হ'ব, কিন্তু সেয়া নহ'ল, বিজেপিৰে জয় হ'ল। তেলেংগানাতহে কেৱল কংগ্ৰেছৰ জয় হৈছে। আমি পুনৰবাৰ ইয়াৰ বিজেপিৰ মুখ্য কাৰ্যালয়ৰ পৰিৱেশ দেখুৱাইছোঁ, আৰু এনেধৰণেই বিজেপিৰ মুখ্য কাৰ্যালয়ৰ ভিতৰে বাহিৰে হাজাৰ হাজাৰ লোকৰ সমাগম। দিল্লীস্থিত বিজেপিৰ মুখ্য কাৰ্যালয়, দেশৰ প্ৰধানমন্ত্ৰী কিছু সময়ৰ পাছতে আহিব। ইতিমধ্যে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডা ভিতৰত প্ৰৱেশ কৰিছে, তেওঁক পুষ্প আদৰণি জনোৱা হৈছে, ফুলৰ তোৰা তেওঁলৈ আগবঢ়োৱা হৈছে, তেওঁৰ সৈতে চেলফি উঠিছে বহু কৰ্মকৰ্তাই। দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিবলৈ বৰ বেছি সময় নাই, 6:30 বজাৰ পৰা 7 বজাৰ ভিতৰতেই প্ৰধানমন্ত্ৰীয়ে সমগ্ৰ তেওঁলোকৰ কৰ্মকৰ্তাসকলক সম্বোধন কৰিব। আৰু এইখিনিতে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ, কিন্তু পৰৱৰ্তী বাতৰিত আমি অধিক তথ্য আপোনালোকৰ বাবে লৈ আনিম। নমস্কাৰ।